আমার রকমই বিহু, আমার রকমই প্রাণ, ফুলের সেবা নসুমই পেপার গুলো, নসুমই পেপার গুলো, নসুমই তুরে নুকু বলিয়া, তুরে নুকু বলিয়া। শালিকি চৰাইয়ে কিৰিলি পাৰিলে গছৰ গুটি খাবলৈ পায়, আমাৰ নাচনীয়ে কিৰিলি পাৰিলে বহাগৰ বাতৰি পায়। সমাগত অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহু। বিহু অহাৰ বাতৰি লৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ কৰ্মশালা। সমান্তৰালভাৱে ব্যস্ত হৈ পৰিছে ডিব্ৰুগড়ৰ ঢুলীয়া নাচনীসকলে। হেঁপাহৰ বৰষুণজাকে যেনেকৈ প্ৰকৃতিৰ যৌৱনকালৰ আগজাননী দিছে, ঠিক তেনেকৈ ডেকা গাভৰুৰ মনতো প্ৰকৃতিৰ যৌৱনকালৰ উন্মাদনাক লৈ বসন্তকালক আদৰিবলৈ হেঁপাহ বাঢ়িছে। ঢোলৰ গুমগুমনি, পেপাৰ তিহিতি মাত, বছৰেকৰ মূৰত বহাগৰ বিহুটিয়ে ভৰি থৈছেহি পদূলিত। ৰঙালীৰ আনন্দত ৰহণ চৰাই অসমৰ আকাশত ঢোলৰ গুমগুমনি, পেপাৰ তিহিতিৰ সুৰ। নাচনীৰ গিৰিপনীত মুখৰ হৈছে চৌদিশ, আখৰাত ব্যস্ত হৈ পৰিছে ঢুলীয়া নাচনী। প্ৰকৃতিয়ে ন সাজত উঠলি উঠিছে, চৌদিশে ৰমক জমক হৈ উঠিছে প্ৰকৃতি। এয়াই বহাগ, মুখৰিত হৈ পৰিছে ৰাজ্যৰ বিহুৰ বাকৰিসমূহ। ডিব্ৰুগড় জিলাৰ লাহোৱালৰ পাত্ৰগাঁৱত অসম শিল্পী কানন লাহোৱাল আঞ্চলিক সমিতিৰ উদ্যোগত সাতদিনীয়াকৈ অনুষ্ঠিত হোৱা পৰিলক্ষিত হ'ল বিহু নাচৰ আখৰা। বৰ বিহুৱতী গিৰিমণি চেতিয়া গগৈয়ে প্ৰশিক্ষণ প্ৰদান কৰা বিহু নাচৰ প্ৰশিক্ষণত শতাধিক নাচনীয়ে অংশগ্ৰহণ কৰিছে। লাহোৱাল বাপুজী নিম্ন প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত হোৱা বিহু নৃত্য আখৰাই এতিয়া বৃহত্তৰ লাহোৱাল অঞ্চলতে লৈ আনিছে ৰঙালী বিহুৰ মাদকতা। প্ৰথমে মই আগন্তুক ৰঙালী বিহুৰ সমূহ অসমবাসী ৰাইজক মোৰ আন্তৰিক মৰম চেনে মই শ্ৰদ্ধা যাচিছো। কাৰণ আজি অসমৰ যি আমাৰ বাপতি সাহোন বিহুটো আগত লৈ আমি সকলোৱে আগবাঢ়ি আহিছো। আজি অসমৰ প্ৰতিটো অঞ্চলত, প্ৰতিখন জিলাৰ প্ৰতিখন চুকে কাণে আজি বিহু আখৰা হৈ আছে। আমাৰ কণ কণ নাচনী আৰু বিহু ঢুলীয়াসকলে আজি আখৰা আজি শিকি আছে। আমাৰ প্ৰশিক্ষকসকলে আজি প্ৰশিক্ষণ দি আছে কণ কণ ভাইটি ভণ্টিসকলক, খুব এটা ভাল লাগিছে। আমিও ঠিক ডিব্ৰুগড় জিলাৰ প্ৰত্যেকখন অঞ্চলতে, প্ৰতিটো অঞ্চলতে এনেকুৱা আখৰা চলি আছে। আজি মই আহি লাহোৱাল, আজি পাত্ৰগাঁৱত, আজি বাপুজী নিম্ন প্ৰাথমিক বিদ্যালয়ত আজি উপস্থিত হৈ আজি দেখিলোঁ প্ৰায় 100 গৰাকীও অধিক নাচনীক আজি আমাৰ যি প্ৰশিক্ষণ বাইদেউগৰাকীয়ে আজি গিৰিমণি চেতিয়া গগৈয়ে আজি ইয়াত দি আছে। খুব সুন্দৰভাৱে ল'ৰা ছোৱালীবিলাকে শিকিছে আৰু খুব ধুনীয়াকে তেখেতলোকে নাচিছে, আৰু ঢুলীয়াসকলো খুব ধুনীয়াকে নাচনী চিঞৰে চিঞৰে ঢোলৰ ৰগ দিছে, খুব ভাল লাগিছে। আৰু এইবাৰ আমি সকলো কণ কণ এই নাচনীসকলক, ঢুলীয়াসকলক, আমাৰ যি বাপতি সাহোন আমাৰ বিহুটোত, আমি যি সাংস্কৃতিক মঞ্চখনত আমাক সকলোৱে যেন অংশগ্ৰহণ কৰে, এইটো নহয় যে কোনোবাই পুৰস্কাৰ পাবই লাগিব, সেইটো ডাঙৰ কথা নহয়। কণ কণ ভাইটি ভণ্টিসকলক, ঢুলীয়া নাচনীসকলক তেখেতৰ ভৱিষ্যত উজ্জ্বল আৰু উৎসাহ সাহসেৰে আমি লৈ যাব লাগিব।